নমস্কাৰ, এই মুহূৰ্তত দিবলৈ লৈছোঁ আজিৰ সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে ২৬ জানুৱাৰী। আজিৰ সন্ধিয়া প্ৰথমটো খবৰ হৈছে এটা বিগ ব্ৰেকিং নিউজ। গণৰাজ্য দিৱসৰ আনন্দ উল্লাসৰ মাজতে অসমত ভয়ংকৰ ঘটনা। দুৰ্বৃত্তই ভাঙি লণ্ডভণ্ড কৰিলে দুটাকৈ ঐতিহাসিক মন্দিৰ। একেটা নিশাতেই দুটাকৈ ঐতিহাসিক মন্দিৰত আক্ৰমণ। ৰাজহুৱা কালী মন্দিৰৰ মূৰ্তি ভাঙি লণ্ডভণ্ড। কোকৰাঝাৰৰ গোসাইগাঁৱত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। ইতিমধ্যে সমগ্ৰ ঘটনাক লৈ চেপা উত্তেজনা গোসাইগাঁৱৰ ঘুনাপাৰাত। আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে গণৰাজ্য দিৱসৰ দিনটোতে ভয়ংকৰ গুলীচালনাৰ ঘটনা। আছাম ৰাইফলছ আৰু বিদ্ৰোহী সংগঠনৰ মাজত প্ৰচণ্ড গুলীয়াগুলী। অৰুণাচলৰ চাংলাংগোট জিলাৰ দুৰ্গম ৰাংলুং নামৰ ঠাইত এই ঘটনা। প্ৰায় ৩ ঘণ্টা ধৰি বৰ্তমানত চলি আছে দুই পক্ষৰ মাজত গুলীয়াগুলী। ৪ নং আছাম ৰাইফলছৰ শিবিৰত টাৰ্গেট কৰি গুলীবৰ্ষণ বিদ্ৰোহী সংগঠনৰ। প্ৰত্যুত্তৰত আছাম ৰাইফলছেও গুলীচালনা কৰিবলৈ বাধ্য হৈছে। আমি জনাই আছোঁ এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ। আজি পুৱা ৪:৪৫ পৰা চলি আছিল এই গুলীয়াগুলী। গণৰাজ্য দিৱসৰ দিনটোতে এই ভয়ংকৰ গুলীচালনাৰ ঘটনা। আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাক লৈ ডাঙৰ খবৰ। এইবাৰৰ পৰীক্ষাৰ বাবে অনা হৈছে নতুন নিয়ম। পৰীক্ষা কেন্দ্ৰৰ চেণ্টাৰ ইনচাৰ্জৰ বাবে গাইডলাইন জাৰি কৰা হৈছে। এইবাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা নহয় প্ৰাইভেট স্কুলত। নিৰীক্ষক হিচাপে নাথাকে প্ৰাইভেট বিদ্যালয়ৰ কোনো শিক্ষক। সম্পূৰ্ণভাৱে চৰকাৰী শিক্ষকেই পৰিচালনা কৰিব মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা। নতুনকৈ নিযুক্তিপ্ৰাপ্ত শিক্ষকৰ কামটোতো পৰিব পৰীক্ষা কেন্দ্ৰ নিয়ন্ত্ৰণৰ ভাৰ। স্বচ্ছভাৱে পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে লোৱা হৈছে বিশেষ সিদ্ধান্ত। প্ৰাইভেট স্কুলৰ শিক্ষকে অনিয়ম কৰিলে ল'ব নোৱাৰিব বিভাগীয় ব্যৱস্থা। নিৰ্বাচনী দামখুমীয়াৰ মাজতে অনুষ্ঠিত হ'ব এইবাৰৰ পৰীক্ষা। পৰীক্ষাত বেমেজালি সৃষ্টি কৰিবলৈ চেষ্টা কৰিব পাৰে দুষ্ট চক্ৰই। আগৰ দৰে প্ৰশাসনৰ সহায় নাপাব, গতিকে দায়িত্ব বাঢ়িব নতুন শিক্ষকসকলৰ। পৰীক্ষা কেন্দ্ৰৰ নিয়ন্ত্ৰণসকলে দায়িত্ব দিব নোৱাৰিব অন্য কোনো লোকক। পৰীক্ষা নিয়ন্ত্ৰণত খেলিমেলি হ'লে ক্ষমা নকৰিব জনতাই। প্ৰশ্ন কাকত আৰু কক্ষত শিক্ষক-শিক্ষয়িত্ৰীয়ে নিব নোৱাৰিব মোবাইল ফোন। উত্তৰ বহি থকা কোঠাত CCTV চলি আছেনে নাই নিৰীক্ষণ কৰিব শিক্ষকে। পৰীক্ষা নিয়ন্ত্ৰণসকলক পৰীক্ষা সুকলমে অনুষ্ঠিত কৰাৰ আহ্বান মুখ্যমন্ত্ৰীৰ। জামিয়া অসম দাৰুল হাদিছ জয়নগৰ মাদ্ৰাছাত আজি গৌৰৱময়ভাৱে পালন কৰা হ'ল দেশৰ ৭৭ সংখ্যক গণৰাজ্য দিৱস। এই উপলক্ষে মাদ্ৰাছাখনৰ ছাত্ৰসকলে এক ব্যতিক্ৰমী আৰু দৃষ্টিনন্দন কাৰ্যসূচীৰ আয়োজন কৰে। গণৰাজ্য দিৱসৰ তাৎপৰ্য উজাগৰ কৰিবলৈ মাদ্ৰাছাৰ হাজাৰ হাজাৰ ছাত্ৰই ৫০০ ফুট দীঘলীয়া বিশাল তিৰংগা পতাকা হাতত লৈ ৰাজপথেৰে এক বৃহৎ ৰেলী উলিয়ায়। ৰেলীটোৱে জয়নগৰ অঞ্চলৰ মুখ্য পথসমূহ অতিক্ৰম কৰি পুনৰ মাদ্ৰাছা প্ৰাংগণত সমাপ্ত হয়। এই ৰেলীৰ মূল উদ্দেশ্য আছিল নতুন প্ৰজন্মৰ মাজত দেশপ্ৰেম, ঐক্য আৰু সংবিধানৰ মূল্যবোধ বঢ়োৱা। স্থানীয় ৰাইজে এই দৃশ্য দেখি অত্যন্ত আনন্দ প্ৰকাশ কৰে আৰু ছাত্ৰসকলৰ এই উদ্যোগক ভূয়সী প্ৰশংসা কৰে। মাদ্ৰাছাৰ শিক্ষক কৰ্তৃপক্ষই কয় যে ধৰ্মীয় শিক্ষাৰ লগতে ৰাষ্ট্ৰীয় চেতনাৰ বিকাশো অতি প্ৰয়োজনীয়। এই অনুষ্ঠানৰ জৰিয়তে ছাত্ৰসকলক সৎ নাগৰিক হিচাপে গঢ়ি তুলিবলৈ প্ৰচেষ্টা চলোৱা হৈছে। এই ঐতিহাসিক মুহূৰ্তৰ ভিডিঅ'টো এটাকৈ শ্বেয়াৰ কৰি সকলোকে দেখুৱাই দিয়ক। নিউজ ডেস্ক ৰিপৰ্ট মৃদুল অসম।